Hello everyone, welcome back to our YouTube channel Sharma sir. আজি ভিডিওটো স্পেশালি হৈছে for class 10 students. So ভিডিওটো স্কিপ নকৰাকৈ তোমালোকে হেকলকে চাই যোৱা and আজি যোনখিনি কথা মই তোমালোকৰ লগত শেয়াৰ কৰিম হেখিনি তোমালোকৰ কাৰণে খুবেই বেছি ইম্পৰ্টেন্ট and ইউজফুল হ'ব. So বেছি দেৰি নকৰাকৈ ভিডিওটো ষ্টাৰ্ট কৰিছো যে তোমালোকৰ এক্সামৰ কাৰণে তোমালোকৰ হাতত বেছি সময় নাই. খুব সোনকালে তোমালোকৰ এক্সাম হ'ব গৈ আছে মিন্স মাৰ্চৰ 3 তাৰিখৰ পৰা সো ফাৰ্ষ্ট থিং হ'ল তোমালোকৰ এডমিট কাৰ্ডখন কাৰণ উইদাউট এডমিট কাৰ্ড তোমালোকৰ এক্সাম হলত যাব নোৱাৰা বা এক্সাম দিব নোৱাৰা সো এডমিট কাৰ্ডখন কেতিয়া আহিব most probably এপ্ৰিলৰ ফাৰ্ষ্ট উইকত তোমালোকে তোমাৰ এডমিট কাৰ্ডখন পাই যাবা এণ্ড সেইখন কালেক্ট কৰিবলৈ তোমালোকে যাব লাগিব তোমালোকৰ স্কুলত মিন্স স্কুলৰ পৰাহে তোমালোকে নিজৰ এডমিট কাৰ্ডখন পাবা এণ্ড সেকেন্ড কথাটো হ'ল যে নিজৰ পেন পেন্সিল স্কেল কম্পাছ এৰি তোমালোকে এনেকুৱা তিনটা কি বস্তু নিব লাগিব এক্সাম হললে মিন্স তিনটা ইম্পৰ্টেণ্ট আইটেমছ যোনখিনি তোমালোকে এক্সাম দিবলৈ যোৱা আগত কেৰি কৰিব লাগিব ফাৰ্ষ্ট থিং হ'ল তোমালোকৰ এডমিট কাৰ্ড মিন্স উইদাউট ইয়ৰ এডমিট কাৰ্ড তোমালোকে এক্সাম হলত বহিব নোৱাৰা চ' এডমিট কাৰ্ডখন নিবলৈ নাপাহৰিবা এণ্ড ছেকেণ্ড থিং হ'ল তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন সেইখনো তোমালোকে স্কুলতে পাবা সেইখন নিবলৈও তোমালোকে নাপাহৰিবা এণ্ড থাৰ্ড ওৱান হ'ল যে তোমালোকৰ আই কাৰ্ড মিন্স যোনখন তোমালোকে স্কুলৰ পৰা ইছ্যু কৰিছে সেইখন তোমালোকে নিবলৈ নাপাহৰিবা এণ্ড আৰু এটা কথা যে এক্সাম যেতিয়া তোমালোকে দিব যাবা দেন আউট ড্ৰেছত নাযাবা যিমান পাৰা স্কুল ড্ৰেছত যাবা কাৰণ পিছত এটা প্ৰব্লেম ফেচ কৰাতকৈ তোমালোকে নিজে স্কুল ইউনিফৰ্মত যাবা কাৰণ কথা এটা আছে ন প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিয়ৰ মানে কিবা এটা প্ৰব্লেমত পৰাৰ আগতে তোমালোকে নিজক ছেফ ছাইডত ৰাখিবা ইউনিফৰ্মতে যাবা এণ্ড থাৰ্ড কথাটো হ'ল তোমাৰ ৰিচেণ্টলি গভৰ্ণমেণ্টে কি কৰিছে তোমালোকৰ জিঅ'মেট্ৰি বক্সটো নিয়াটো বন্ধ কৰিছে মিন্স তোমালোকে নিজৰ পেন পেন্সিল শাৰ্পনাৰ ইৰেজাৰ কম্পাছ স্কেল যোনখিনি বস্তু আছে সেইখিনি তোমালোকে এনেকুৱা বক্সত নিব নোৱাৰা যোনটোত কি দেখি নাপায় মিন্স তোমালোকৰ যোনটো পাউচ হ'ব বা বক্স হ'ব সেইটো চি থ্ৰু হ'ব লাগিব মিন্স বাহিৰৰ পৰা তোমালোকৰ বস্তুবোৰ কি নিচা সেইটো দেখা পাব লাগিব তেনহে তুমি এক্সাম হলত এণ্টাৰ কৰিব পাৰিবা এণ্ড এইখিনিয়ে হ'ল ইম্পৰ্টেণ্ট কথাখিনি যোনখিনি মই তোমালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছিলোঁ হোপ তোমালোকৰ কাৰণে এইখিনি ইউজফুল হ'ব and lastly all the very best for your exams from me and my team Sharma sir till then bye bye